নমস্কাৰ। মাই নিউজৰ এই বিশেষ অনুষ্ঠানলৈ মই অসীম কুমাৰ ডেকাই সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ লগত উপস্থিত আছে এনে এজন ব্যক্তি, তেখেত বিশিষ্ট সমাজকৰ্মী, যুৱ প্ৰজন্মক উৎসাহিত কৰিব পৰা এজন ব্যক্তি, তেখেত এজন লেখক আৰু আপোনালোক সকলোৰে পৰিচিত গুৱাহাটীৰ জেবিছ ৰেষ্টুৰেণ্টৰ অন্যতম স্বত্বাধিকাৰী গোপাল জালান ডাঙৰীয়া। ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ। নমস্কাৰ। আমি জালান ডাঙৰীয়াৰ পৰা কিছু কথা, তেখেতৰ যি সাংস্কৃতিক দিশত, সামাজিক দিশত, তেখেতৰ লিখনিৰ দিশত কেনেধৰণৰ তেখেতে কেনেকৈ আগবাঢ়িছে, কেনেধৰণে তেখেতে নৱপ্ৰজন্মক তেখেতে কেনেধৰণে বাট দেখুৱাইছে, আমি গোটেইখিনি কথা সাঙুৰি আমি তেখেতৰ লগত আজি অলপ আলোচনা কৰিম। জালান ডাঙৰীয়া, পোনপ্ৰথমে আপোনাক সুধিব বিচাৰিছোঁ যে আপুনি সমাজকৰ্মী এজন হৈ পেলাই সমাজৰ লগত আপুনি কেতিয়াৰ পৰা জড়িত হ'ল? আপোনাৰ এই মনত কেতিয়া আহিল যে মই সমাজৰ হৈ কিবা কিবি ধৰক সৰু বৰ কাম কৰিব লাগে? হয়, মোৰ জন্ম যিহেতু বজালি পাঠশালাত, আৰু পাঠশালা সকলোৱে জানে এক সাংস্কৃতিক পৰিৱেশত গঢ় দিয়া এটা ঠাই, আৰু পাঠশালাত মই জন্মগ্ৰহণ কৰাৰ পিছতে যেতিয়া স্কুলীয়া শিক্ষা গ্ৰহণ কৰি আছিলোঁ তেতিয়াৰ পৰা সমাজ আৰু সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত হৈ পৰিছিলোঁ, বিভিন্ন ধৰণৰ কামবিলাক কৰিছিলোঁ, আৰু বিশেষকৈ তাত অনুষ্ঠিত হোৱা সাংস্কৃতিক যিবিলাক অনুষ্ঠান হৈছিল তাৰ লগত আমি জড়িত হৈ পৰিছিলোঁ খুব সৰুৰ পৰাই। আৰু বিশেষকৈ এই আবাহন থিয়েটাৰ যোনখন আছে, আবাহন থিয়েটাৰ কৃষ্ণৰায় প্ৰযোজিত, সেই আবাহন থিয়েটাৰ লগত 1993 চনতে মই জড়িত হৈ পৰিলোঁ। আৰু সেই বৰ্ষতে আবাহন থিয়েটাৰ যোনখন মুখপত্ৰ ৰংগবেদিকাৰ মই সহযোগী সম্পাদক হিচাপে, মানে যুটীয়া সম্পাদক হিচাপে মই কাম কৰি গৈছিলোঁ, আৰু বিগত 25 বছৰ এই ৰংগবেদিকাৰ মই যুটীয়া সম্পাদক হিচাপে কাম কৰি অব্যাহত লৈছোঁ। আৰু যিহেতু পাঠশালাতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত আছিলোঁ, আৰু 1993 চনতে আমাৰ অসম কাকতৰ মই সাংবাদিকতা বজালি কৰেচপণ্ডেণ্ট হিচাপে সাংবাদিকতা আগবঢ়াইছিলোঁ, আৰু তেতিয়াই প্ৰায় 5 বছৰ এই আমাৰ অসম কাকতৰ লগত জড়িত হৈ সমাজৰ বিভিন্ন অভিযোগবিলাক মই দাঙি ধৰিবলৈ সক্ষম হৈছিলোঁ, আৰু তেতিয়াও বিভিন্ন ধৰণৰ কামৰ লগত মই জড়িত হৈ আছিলোঁ। আৰু প্ৰায় 2000 চনত মই গুৱাহাটীত আহিব লগা হ'ল মোৰ ব্যৱসায়ৰ খাতিৰত, আৰু তেতিয়াই আমি এই জেবিছ নামৰ প্ৰতিষ্ঠানটো আৰম্ভ কৰিছিলোঁ। জেবিছ এতিয়া আমাৰ গুৱাহাটীত 3খন আছে, ফেঞ্চি বজাৰ, খ্ৰীষ্টান বস্তি আৰু লতাশিল। আপুনি কিমান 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 বৰ্ষত আপুনি জেবিছৰ পৰিকল্পনা যিটো আপোনাৰ মনত আহিছিলে, আপোনাৰ কিমান চনত আপোনাৰ এই কথাটো পৰিকল্পনাটো মনত আহিছিলে? 2001 চনত আমি প্ৰথম জেবিছ আৰম্ভ কৰিছিলোঁ ফেঞ্চি বজাৰৰ পৰা যাত্ৰা, আৰু তাৰপিছত ক্ৰমান্বয়ে খ্ৰীষ্টান বস্তিখন হ'ল, তাৰপিছত লতাশিল জেবিছখন আৰম্ভ কৰিছিলোঁ। এই জেবিছখনৰ কৰা এক উদ্দেশ্য এইটোৱে আছিল, একেখন ছাতিৰ তলত পৰিয়ালৰ সমূহ সদস্যই তেওঁলোকে বিচৰা বিভিন্ন খাদ্যসমূহ একে ঠাইতে পাব পাৰি নেকি, সেই উদ্দেশ্য আগত ৰাখি আমি জেবিছ আৰম্ভ কৰিছিলোঁ। আৰু সেই সূত্ৰে আমাৰ গ্ৰাহকে খুব অতি সোনকালে আমাক জেবিছক আকোৱালি লৈছে, তাৰ বাবে এইখনতে মই আমাৰ বহুমূলীয়া গ্ৰাহকসকলক ধন্যবাদ দিব বিচাৰিছিলোঁ। আৰু এই জেবিছে বিভিন্ন সময়ত বিভিন্ন বঁটাও লাভ কৰিবলৈ সক্ষম হৈছে, আৰু এয়া আমাক আগলৈ যোৱাৰ কাৰণে এটা প্ৰেৰণা দিয়ে। কিমান আপুনি যিহেতু ক'লে তিনি টুকুৰা ঠাইত আপোনাৰ প্ৰতিষ্ঠানটো আছে, কিমানমান যুৱক বৰ্তমান নিয়োজিত হৈ আছে আপোনাৰ জেবিছত? আমাৰ প্ৰায় এতিয়া লকডাউনৰ আগতে 150 আছিল, কিন্তু লকডাউন হোৱাৰ পিছত আমি কিছু ৰেষ্টুৰেণ্ট দুখন আমি বৰ্তমান বন্ধ কৰি ৰাখিছোঁ, সেই সূত্ৰে এতিয়া প্ৰায় 120 আমাৰ ইয়াত সংস্থাপন দিয়া হৈছে। আৰু বিশেষকৈ অসমৰ প্ৰায় 90% অসমীয়া যুৱকক ইয়াত নিযুক্তি দিয়া হৈছে। খুব সুন্দৰ এক প্ৰচেষ্টা আচলতে ক'বলৈ গ'লে, আচলতে যুৱ প্ৰজন্মৰ বাবে আচলতে এক উৎসাহৰ এক বিষয় আচলতে ক'বলৈ গ'লে, আৰু আদৰ্শ আচলতে গোপাল জালান ডাঙৰীয়া বৰ্তমান আদৰ্শৰ প্ৰতীক হিচাপে ক'ব পাৰোঁ। এই ক্ষেত্ৰত জালান ডাঙৰীয়া, আপোনাক সুধিব বিচাৰিছোঁ যে আপুনি বহুকেইখন গ্ৰন্থ লিখিছে, চিন্তাৰ এক সুঁতি,
জীবন বাটৰ এক প্ৰবাহ, নতুন দিনৰ প্ৰত্যাশা আদিৰ দৰে কৰুণা। গতিকে আপুনি যিহেতু এজন ব্যৱসায়ী, আপুনি সমাজৰ লগত জড়িত, সামাজিক আপুনি দায়বদ্ধতাত আপুনি বহু বিভিন্ন কাম কৰি ঘূৰি ফুৰে, গতিকে আপুনি লিখক হিচাপে আপুনি কিতাপ লিখিবলৈ বা প্ৰবন্ধ লিখিবলৈ আপুনি সময় ক'ত পায় বা কেতিয়া আপুনি সময় উলিয়ায়? হয়, মই তোমাক ইতিমধ্যে কৈছোঁৱে, যেতিয়া পাঠশালাত মই বজালী সংবাদদাতা হিচাপে কাম কৰিছিলোঁ তেতিয়াই মই এই লিখা এটা অভ্যাস গঢ়ি উঠিছিল আৰু বিভিন্ন সমস্যাবিলাক মই বাতৰি আকাৰে প্ৰকাশ কৰি যেতিয়া লিখা মেলা কৰিছিলোঁ তেতিয়াই মনত এটা ক'ৰবাত এটা সোমাই আছিল নেকি যে ইয়াতকৈ আৰু বেছি কাম কৰাৰ দৰকাৰ আছে বুলি। আৰু সেই সূত্ৰে তেতিয়াৰ পৰা মই লিখা আৰম্ভ কৰিছিলোঁ আৰু সেই লিখাৰ মাধ্যমত আচলতে মোৰ লিখাবিলাক খুব চুটি চুটি হয় আৰু সেই চুটি চুটি লিখাবিলাকত সমাজত ঘটি থকা কিছুমান সৰু সৰু ঘটনাক লৈ আলম লৈ এই মই লিখাবিলাক লিখি গৈ আছোঁ আৰু ইতিমধ্যে মোৰ 8 গ্ৰন্থ ইতিমধ্যে প্ৰকাশ পাইছে আৰু পাঠকসকলে খুব সুন্দৰভাৱে আঁকোৱালি লৈছে, বিভিন্ন সময়ত মোক সংযোগে এই কথাটো অৱগত কৰায় আৰু এই গ্ৰন্থসমূহে মোক জীয়াই থকাৰ এক প্ৰেৰণা দিয়ে আচলতে। হয়, খুব আজি কিছুদিন পূৰ্বে অসম ভাষা গৌৰৱ আঁচনিৰ অধীনত আপোনাৰ লেখক সম্বোধনা অনুষ্ঠানতো আপুনি এক সম্বোধনা আপুনি পাইছিলে, গতিকে জনোৱা হৈছিলে, এই ক্ষেত্ৰত অকণমান ক'ব নেকি? যিহেতু মোৰ 8 গ্ৰন্থ প্ৰকাশ পাইছে, তেওঁলোকে যি লেখকে 2 গ্ৰন্থ প্ৰকাশ কৰিছে তেওঁলোকক এই বিশেষ সম্বোধনা জনাইছে আৰু আমিও সেই সুযোগতে এই লেখক সম্বোধনা আমি স্বীকৃতি লাভ কৰিছিলোঁ। কিমানজন লেখকক এই সম্বোধনা জনোৱা হৈছিলে? প্ৰায় 600 অসমৰ বিভিন্ন ভাষা ভাষী লোকক এই সম্বোধনা জনোৱা হৈছিল। আচলতে চৰকাৰৰ হৈও এটা খুব ভাল পদক্ষেপ চৰকাৰে হাতত লৈছে, কিয়নো 600 অধিক লোকক, আচলতে 600 অধিক লেখকক আচলতে চৰকাৰে এনেধৰণে এক স্বীকৃতি প্ৰদান কৰিছে, সম্বোধনা জ্ঞাপন কৰিছে, গতিকে এইটো এক লেখকৰ কাৰণে এক উৎসাহৰ বিষয়, তেওঁলোকে নিশ্চয় উৎসাহিত হ'ব, এই ক্ষেত্ৰত চৰকাৰকো ধন্যবাদ জ্ঞাপন কৰিব লাগিব। জালান ডাঙৰীয়া, আপোনাক আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, দীনবন্ধু চিনেমাখনৰ লগত আপুনি এজন সহকাৰী প্ৰযোজক হিচাপে মই যিমানখিনি জানো আপুনি জড়িত হৈ আছিলে, গতিকে দীনবন্ধু চিনেমাখনৰ লগত আপুনি কেতিয়াৰ পৰা কেনেধৰণে জড়িত হৈ আপুনি কি কৰিলে অলপমান যদি কৈ দিয়ে? হয়, যিহেতু মই আৱাহন থিয়েটাৰৰ লগত জড়িত হৈ আছিলোঁ, আৱাহন থিয়েটাৰত বিভিন্ন বিশিষ্ট ব্যক্তিসকলক লগ পাইছিলোঁ, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ পৰা আদি কৰি মুনীন বৰুৱা ডাঙৰীয়া, হেম ভট্টাচাৰ্য, আৰু 2001 প্ৰথম মই ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ লগত এখন ধাৰাবাহিক নিৰ্মাণ কৰিছিলোঁ শতাব্দী নামৰ, আৰু সেইখনত মই কাৰ্যবাহী প্ৰযোজক হিচাপে কাম কৰিছিলোঁ আৰু তেতিয়াৰ পৰা ছাৰৰ লগত এখন ছবি নিৰ্মাণ কৰা কথা মনতে হেঁপা পাৰি থৈছিলোঁ আৰু ছাৰে প্ৰতিবাৰে মোক বাধা দিছিল কি এই দুৰ্যোগৰ সময়ত তুমি চিনেমা বনাই পইচা কিয় পানীত পেলোৱা, আৰু মই কিন্তু ছাৰক প্ৰতি মুহূৰ্ততে প্ৰতিবাৰে যেতিয়া লগ পাইছিলোঁ ছাৰক কাটৰ অনুৰোধ কৰিছিলোঁ, ছাৰ আপোনালোকৰ এখন ছবি বনামেই, কিন্তু আমাৰ দুৰ্ভাগ্য ছাৰে 2003 হঠাৎ আমাৰ মাজৰ পৰা আঁতৰি গৈছিল আৰু তেতিয়াই আমি ছাৰৰ চোতালতে সিদ্ধান্ত লৈছিলোঁ ছাৰৰ জনপ্ৰিয় নাটক দীনবন্ধুখন আমি ছবি নিৰ্মাণ কৰিম, আৰু তেতিয়াই আমি কৃষ্ণৰয় ডাঙৰীয়া আৰু মই সিদ্ধান্ত লৈছিলোঁ যে এইখন তেওঁৰ প্ৰথম বৰ্ষপূৰ্তিত এইখন আমি ৰাইজৰ মাজত প্ৰদৰ্শনৰ বাবে এৰি দিম, আৰু সেই ছবিখন পৰিচালনা কৰিছিল মুনীন বৰুৱা ডাঙৰীয়াই, আৰু ছবিখনে সেই সময়ত অসমৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে প্ৰায় আমাক 30 বঁটাৰে আমাক সম্বৰ্ধিত কৰিছিল আৰু লগতে 2004 ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰজত কমল বঁটা পাবলৈ আমি সক্ষম হৈছিলোঁ। ছবিখনে খুব দৰ্শকে আদৰি লৈছিল আৰু আজিও দৰ্শকসকলে বিভিন্ন টিভি মাধ্যমত যেতিয়া প্ৰচাৰ হয় তেওঁলোকে আমাক ফোনযোগে জনায় ছবিখন খুব ভাল পাইছে বুলি আমাক যেতিয়া অৱগত কৰে আমি খুব ভাল পাওঁ। সমাজৰ হৈ আপুনি যিহেতু কাম কৰি আহিছে, আপোনাক দেখি আহিছোঁ, মই নিজেও প্ৰত্যক্ষ কৰি আহিছোঁ আপোনাক যোৱা কেইটামান বৰ্ষত, আপুনি বিভিন্ন প্ৰতিষ্ঠানৰ যোগেদি আপুনি বিভিন্নজনক আচলতে আপুনি সহায় কৰি আহিছে, আপুনি আৰ্থিকভাৱেও সহায় কৰিছে, আপুনি এই ক্ষেত্ৰত আৰ্থিকভাৱে আপুনি বহুতো লোকক সহায় কৰা আমি দেখিবলৈ পাইছোঁ। আজি কিছু বছৰ পূৰ্বৰ পৰা আপুনি সুপ্ৰভ ৰূপান্তৰ বাতৰি নামৰ এটি প্ৰতিষ্ঠানৰ লগতো জড়িত হৈ আছিল বুলি আমি গম পাওঁ, গতিকে তাত যি শিশু কৰ্কট ৰোগী আছিল সেই শিশু কৰ্কট ৰোগীকো আপুনি যথেষ্ট পৰিমাণৰ আৰ্থিকভাৱে সহায়ৰ হাত আগবঢ়াইছিলে, এই ক্ষেত্ৰত আপুনি দুআষাৰ ক'ব নেকি? হয়, সুপ্ৰভ ৰূপান্তৰ বাতৰিৰে
আমি অনুষ্ঠানটোৰ লগত খুব জড়িত হৈ আছিলোঁ আৰু অনুষ্ঠানটোৱে খুব এটা নিৰৱে খুব ভাল কাম কৰি আছিল শিশু কৰ্কট ৰোগীসকলৰ বাবে তেওঁলোকে কাম কৰিছিল আমিও তেওঁলোকৰ লগত জড়িত হৈ বিগত কিছু 3 বছৰমান আমি তেওঁলোকক লগত জড়িত হৈ বহুতকেইজন শিশুক আমি আৰ্থিকভাৱে সহায় কৰাৰ বাবে প্ৰচেষ্টা হাতত লৈছিলোঁ জালানডাঙৰে বৰ্তমান সময়ত আপুনি কিহত ব্যস্ত হৈ আছে আপুনি কেনেধৰণৰ সামাজিক কামত ব্যস্ত হৈ আছে আপুনি যিহেতু এজন ব্যস্ত আপুনি ব্যৱসায়ৰ লগত জড়িত আপুনি ধৰক সাংস্কৃতিক জগতখনৰ লগত আপুনি জড়িত আপুনি সামাজিক কামত জড়িত এই মুহূৰ্তত বা ক'ব গ'লে আপোনাৰ এই চলি থকা দিনকেইটাত আপুনি কিহত ব্যস্ত হৈ আছে বিশেষকৈ মই কেইটামান সাংস্কৃতিক অনুষ্ঠানৰ লগত জড়িত শিল্পী হাইজনীতি বুলি এটা অনুষ্ঠান আছে যি অনুষ্ঠানটোৱে বিগত প্ৰায় 25 বছৰ অধিক কাল সমাজত আৰ্থিকভাৱে খুব এটা বেয়া অৱস্থাত থকা শিল্পীসকলক আমি বিভিন্ন ধৰণে সহায় আগবঢ়াই আছোঁ ইতিমধ্যে আমি 300ৰ অধিক শিল্পীক এই অনুষ্ঠানৰ দ্বাৰা তেওঁলোকক আমি আৰ্থিকভাৱে সহায় কৰিছোঁ প্ৰায় 30 লাখৰ পৰা 35 লাখ টকা তেওঁলোকক আগবঢ়াইছোঁ একোজন শিল্পীক আমি 15,000 টকা 20,000 টকা এনেকৈ আমি যিখিনি আমাৰ এটা কৰ্পাছ ফাণ্ড আছে সেই কৰ্পাছ ফাণ্ডৰ যিখিনি আমি সুত পাওঁ সেই সুতেৰে বিভিন্ন শিল্পীসকলক আমি বিভিন্ন সময়ত অৱদান আগবঢ়াই আহিছোঁ ইয়াৰ লগত জড়িত আছে অসমৰ স্বনামধন্য শিল্পী নিপন গোস্বামী ডাঙৰীয়া দীনেশ দাস ডাঙৰীয়া দিলীপ কুমাৰ হাজৰিকা ডাঙৰীয়া শম্ভু গুপ্তা ডাঙৰীয়া তেনেদৰে আমিও তেওঁলোক সেই অনুষ্ঠানটোৰ লগত জড়িত হৈ কাম কৰি আছোঁ আৰু ইয়াৰ লগতে ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাসটোৰ লগতো আমি জড়িত আমি ডক্টৰ ভূপেন হাজৰিকা যি সৃষ্টি আৰু কৰ্মৰাজি কেনেকৈ সংৰক্ষিত কৰি ৰাখিব পাৰি সেই বিষয়ে আমি বিভিন্ন ধৰণৰ কাম কৰি আছোঁ আৰু লগতে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া শিশু কল্যাণ ন্যাস আৰোহণৰ লগতো জড়িত হৈ যিবোৰ শিশু বিভিন্ন কলা মাধ্যমেৰে নাচ গান বা কলা মাধ্যমটোৰে তেওঁলোকে যিখিনি শিক্ষা আৰম্ভ কৰিব বিচাৰে তেওঁলোকক আমি শিক্ষা গ্ৰহণ কৰাৰ ব্যৱস্থা কৰি বিভিন্ন অনুষ্ঠানৰ দ্বাৰা তেওঁলোকক আমি পদক্ষেপ কৰি আগবঢ়াই গৈ আছোঁ আৰু ইয়াৰ লগতে সৰু কিছুমান আৰু বহুত অনুষ্ঠান আছে যিবিলাকৰ লগত মই প্ৰত্যক্ষভাৱে জড়িত হৈ সমাজৰ বা সাংস্কৃতিক পথাৰখনৰ লগত কাম কৰাৰ এক সুযোগ গ্ৰহণ কৰি আছোঁ জালান ডাঙৰীয়া আপুনি বহুকেইখন চুটি ছবি নিৰ্মাণ কৰি উলিয়াইছে ইয়াৰ আঁৰৰ কথাখিনি আপুনি আমাক ক'ব নেকি হয় যিহেতু অসমৰ ছবি জগতৰ অৱস্থা খুব শোচনীয় হৈ আছিল তেতিয়া মই লিয়াকত নামৰ এখন ছবি নিৰ্মাণ কৰিছিলোঁ সেইখন পৰিচালনা কৰিছিল মঞ্জুল বৰুৱাই আৰু লিয়াকত 2017 চনত আমি নিৰ্মাণ কৰিছিলোঁ আৰু লিয়াকতখনে অসমৰ লগতে ভাৰতৰ বিভিন্ন ঠাইত খুব সমাদৰ লাভ কৰিছিল আৰু বিশেষকৈ অসম চৰকাৰে যি বঁটা প্ৰদান কৰে চলচ্চিত্ৰ বঁটা প্ৰদান সেই অনুষ্ঠানত আমি চুটি ছবি শ্ৰেষ্ঠ ছবি হিচাপে 2017 চনত আমি বিশেষ বঁটা লাভ কৰিছিলোঁ আৰু এনেকৈয়ে পিছৰ বছৰত লেটাৰ্ছ ফ্ৰম দেউতা নামৰ এখন চুটি ছবি নিৰ্মাণ কৰিছিলোঁ সেইখনো অসমৰ লগতে ভাৰতৰ বিভিন্ন ঠাইত বিশেষভাৱে স্বীকৃতি লাভ কৰিছিল আৰু এই ছবিখনো অসমতো সমাদৰ লাভ কৰিছিল বিশেষভাৱে আৰু ইয়াৰ পিছত আমি এজন সত্ৰাধিকাৰ হয় হৰেকৃষ্ণ মহন্ত আটা ওদালগুৰি জিলাৰ ডিমাকুচিৰ নামত ঠাইখনত তেওঁ থাকে এই সত্ৰাধিকাৰৰ বিষয়ে ৰাইজৰ মাজত দাঙি ধৰাৰ উদ্দেশ্যে এলং ইন দ্য কম্বেট জন নামৰ এখন ডকুমেণ্ট্ৰি আমি নিৰ্মাণ কৰিছিলোঁ এই ডকুমেণ্ট্ৰিখনে তেওঁৰ সৃষ্টি আৰু কৰ্মৰাজি তেওঁ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ বাণীসমূহ কেনেকৈ বিভিন্ন জনগোষ্ঠীৰ মাজত বিলাই এক সুন্দৰ বাতাৱৰণ সৃষ্টি কৰাৰ যি পদক্ষেপ লৈছিল সেইখিনি আমি কেমেৰাৰ মাজত আবদ্ধ কৰি ৰাখিবলৈ সক্ষম হৈছোঁ আৰু এই ডকুমেণ্ট্ৰিখনো ভাৰতৰ বিভিন্ন ঠাইত বিশেষ সমাদৰ লাভ কৰি আমাক বিশেষভাৱে সমাদৃত কৰিছে আৰু এইখনতে মই আপোনাক জনাব পাৰি সুখী হ'ম অনাগত দিনত আৰু এখন চুটি ছবি পৰিকল্পনা কৰা হৈছে এই ছবিখনো আমি অতি সোনকালে নিৰ্মাণ কৰিম আৰু আমাৰ দৰ্শক ৰাইজৰ মাজত আমি প্ৰচাৰৰ বাবে এৰি দিম জালান ডাঙৰীয়া আপুনি যিহেতু এগৰাকী প্ৰসিদ্ধ ব্যৱসায়ী গতিকে আমাৰ অসমৰ হাজাৰ হাজাৰ যি নিবনুৱা যুৱক আছে ব্যৱসায়ী ক্ষেত্ৰত যুৱকসকলক আপুনি কেনেধৰণে আহ্বান জনাব বিচাৰিব উৎসাহিত কৰিব বিচাৰিব প্ৰথমতে মই নতুন প্ৰজন্মৰ যুৱকসকলক এইটোৱে ক'ম তেওঁলোকে প্ৰবল ইচ্ছা শক্তি থাকিব লাগিব ব্যৱসায়ৰ প্ৰতি তেওঁলোকৰ আদৰ থাকিব লাগিব ব্যৱসায়ৰ প্ৰতি আৰু তেওঁলোকে সময় দিব লাগিব আচলতে ব্যৱসায়ৰ প্ৰতি আজি আমি 20 বছৰ ধৰি একোটা ব্যৱসায়তে জড়িত হৈ আছোঁ আৰু
যেতিয়া আপোনাৰ ব্যৱসায়টো খুব ওপৰলৈ যাব আপুনি নিজেই তাত জড়িত হৈ থাকিব লাগিব। আপুনি যদি এজন কৰ্মচাৰীৰ ওপৰত ব্যৱসায়টো এৰি দিয়ে সেই ব্যৱসায় কেতিয়াও উন্নতি পথত যাব নোৱাৰে বুলি মই ভাবোঁ। সেইকাৰণে একেবাৰে সৎ আৰু নিষ্ঠাৰে যেতিয়া ব্যৱসায় আৰম্ভ কৰিব আপোনালোকে সফল হ'ব বুলি মই খুব আশাবাদী। আৰু এই ক্ষেত্ৰত এতিয়া নতুন প্ৰজন্মই আগবাঢ়ি অহাটো এইকাৰণে দৰকাৰ কাৰণ এতিয়া বহুত সুবিধা হৈছে। আচলতে ব্যৱসায় কৰিবলৈ চৰকাৰে বিভিন্ন তেওঁলোকৰ ঋণ পদ্ধতি খুব সহজ সৰল কৰি দিছে আৰু তেওঁলোকে ব্যৱসায়ৰ দ্বাৰাই সমাজক এক বাৰ্তা দিব পাৰিব বুলি মই খুব আশাবাদী। ধন্যবাদ জানাইছোঁ জালান ডাঙৰীয়া আপোনাৰ এই বহুমূলীয়া সময়খিনি মাই নিউজ যোগ দিয়াৰ বাবে। আপোনালোকে চাই থাকিব মাই নিউজ। ধন্যবাদ। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেচ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।